In that case, said the history teacher with heavy sarcasm, perhaps you will be so kind as to tell the class the Einstein theory of education. So যেতিয়া আইনষ্টাইনে সেই ক্লাছটোত চলি থকা ক্লাছটোত শিক্ষকজনক মানে হিষ্ট্ৰী টিচাৰ মিষ্টাৰ ব্ৰনৰ লগত কথাবিলাক কটাকটি কৰিছিলে বা তেওঁৰ যিখিনি কথা কৈছিল সেইখিনিৰ বিপৰীতে তেওঁ কৈ আছিলে, তেতিয়া টিচাৰজনে কৈছিলে যে যেহেতু তুমি তাৰিখ চন এইবিলাকক শিক্ষা বুলি গণ্য নকৰা বা তেনেকুৱা শিকিবলগীয়া বস্তু বুলি নাভাবা, গতিকে তুমি নিজাকৈ কিবা তেনেকুৱা থিয়ৰী উলিওৱা যোনটো আমি শিকিব পাৰিম, যোনবিলাক মানুহে শিকিব পাৰিব, অন্যান্য ল'ৰা ছোৱালীবিলাকক শিকিব পাৰিব ক্লাছত। চ' যাৰ কাৰণে তেওঁ কৈছিলে আইনষ্টাইন থিয়ৰী অফ এডুকেশ্যন। মানে তেওঁ এইটো বুজাইছে যে তেওঁ এক প্ৰকাৰ এলবাৰ্ট আইনষ্টাইনক ব্যংগাত্মকভাৱে সেই কথাখিনি কৈছিলে যে যিহেতু তুমি এইবিলাকক শিক্ষা বুলি গণ্য নকৰা, গতিকে তুমি নিজাকৈ কিবা এটা উলিওৱা যাৰ নাম আমি দিব পাৰোঁ, যেনেকৈ আইনষ্টাইনৰ তত্ত্ব বা সূত্ৰ বুলি আমি তেনেকৈ ক'ব পাৰিম বা মানুহে জানিব, এইবুলি এক প্ৰকাৰ তেনেকৈ ঠাট্টাৰ সুৰত কৈছিলে। এলবাৰ্ট ফ্লাষ্ট means to take suddenly to flight. So এলবাৰ্ট আইনষ্টাইনৰ খুব অস্বস্তি অনুভৱ হৈছিলে তেনেকৈ যদি শিক্ষকজনে কৈছিল। I think it's not facts that matter but ideas, he said. তাৰপিছত এলবাৰ্ট আইনষ্টাইনে আকৌ কৈছিলে যে মই এইটো ক'ব বিচাৰিছোঁ যে চন তাৰিখ সেইবিলাক কোনো ডাঙৰ বস্তু নহয়, মনত ৰখাটো কোনো ডাঙৰ কথা নহয়, কিন্তু মোৰ মতে এটা ধাৰণা থকাটোহে মানুহৰ শিকাৰ ক্ষেত্ৰত কিবা এটা শিকাৰ ক্ষেত্ৰত মানুহৰ এটা ধাৰণা থকাটোহে জৰুৰী বুলি আইনষ্টাইনে কৈছিলে আকৌ। I don't see the point in learning the dates of battles or even which of the armies killed more men. So মই এইটোক শিক্ষা বুলি নাভাবোঁ যে যুদ্ধখন কিমান চনত হৈছিলে বা কেতিয়া হৈছিলে বা সৈন্যবিলাকে কিমান মানুহক মাৰিলে, এইবিলাক কোনো শিকা বস্তু নহয়। I would be more interested in learning why those soldiers were trying to kill each other. মই এইটোহে শিক্ষা বুলি মই গণ্য কৰোঁ বা সেইটোতহে মই বেছি ইণ্টাৰেষ্টেড হয় যে সেই সৈন্যবিলাকে ইজনে সিজনৰ লগত বা প্ৰত্যেকৰ লগত কিয় তেনেকৈ যুদ্ধ কৰিলে বা কিহৰ কাৰণে তেনেকৈ যুদ্ধ কৰিলে বা কিয় মাৰিলে। চ' এই কথাষাৰৰ দ্বাৰা আমি এইটো বুজিব পাৰোঁ যে আচলতে আইনষ্টাইনে তেনেকুৱা ধৰণৰ কথা বা তাৰিখ চন এইবিলাক মনত ৰখাতকৈ এটা বস্তুত অধিক গুৰুত্ব দিয়ে, সেইটো হৈছে ধাৰণা। আৰু তেওঁ সদায় কোনো এটা বস্তুৰ ৰিজনটোহে বিচাৰে, কিয় হ'ল বা কি কাৰণত হ'ল, তেওঁ সদায় কাৰণত গুৰুত্ব দিয়ে। মানে তেওঁ চন তাৰিখতকৈ সদায় এইটো বস্তুত গুৰুত্ব দিয়ে যে কিহৰ কাৰণে হ'ল, ৱাই। চ' এটা বস্তু তেওঁৰ লগত সদায় জড়িত থাকে যে ৱাই, এই যোনটো ৱাৰ্ড হয় তেওঁ সেইটোতহে বেছি গুৰুত্ব দিয়ে। মানে যদিহে আমি কাৰণবোৰ বিচাৰি উলিয়াব পাৰোঁ তেতিয়াহ'লে তাৰ শিকাৰটো সাৰ্থক হোৱা বুলি আমি ক'ব পাৰোঁ। সেইকাৰণে আইনষ্টাইনেও সেইটো হয়তো কৈছিলে। চ' ideas are more important than facts and figures, যোনটো আইনষ্টাইনে কৈছে। That's enough. Mr. Brown's eyes were cold and cruel. So আইনষ্টাইনে যেতিয়া আকৌ তেনেকৈ কৈছিলে তেতিয়া মিষ্টাৰ ব্ৰাউনৰ আকৌ খং উঠিছিলে। তেওঁ কৈছে হ'ব তোমাৰ আৰু কথা নুশুনো বা শুনিবলৈ মন নাই। We don't want the lecture from you, Einstein. তোমাৰ পৰা আমি তেনেকুৱা লেকচাৰ আমি এক্সপেক্ট নকৰোঁ, আমাৰ শুনিবলৈ ইচ্ছা নাই। এনেকৈ গোটেই ক্লাছটোৰ মাজত আইনষ্টাইনক টিচাৰজনে কৈছিলে। You will stay in for an extra period today, although I don't imagine it will do you much good. তুমি আজি এক্সট্ৰা ক্লাছৰ কাৰণে থাকিব লাগিব। মই গম নাপাওঁ সেই ক্লাছটোৱে তোমাৰ কিবা ভাল কৰিব নে নকৰে বা তুমি তাৰ পৰা কিবা শিকিবা নে নিশিকা, সেইটো মই নাভাবোঁ। হয়তো মই ইমাজিন কৰিবও নোৱাৰোঁ যে তুমি শিকিবাই, তোমাৰ ক্ষেত্ৰত সেইটো ক'ব নোৱাৰি। গতিকে তথাপিও তুমি আজি ক্লাছটোত থাকিব লাগিব, এটা এক্সট্ৰা ক্লাছৰ কাৰণে তুমি থাকিব লাগিব, এইবুলি আইনষ্টাইনক কৈছিলে। It won't do the school any good either.
কৈছে যে তুমি স্কুলত এক্সট্ৰা ক্লাছৰ কাৰণে থাকিলেই স্কুলখনৰ কিবা যে ভাল হ'ব, তোমাৰ ক্ষেত্ৰত কিবা পৰিৱৰ্তন আহিব, সেইটো মই এক্সপেক্ট নকৰোঁ বা কিবা তেনেকুৱা এটা আশা নকৰোঁ। ইউ আৰ এ ডিছগ্ৰেছ। ডিছগ্ৰেছ মিনছ ডিছঅনাৰ, যেনেকৈ আমি বুজা স্বৰূপ বুলি কওঁ। চ' টিচাৰজনে কৈছিলে যে তুমি এই স্কুলখনৰ কাৰণে বুজা স্বৰূপ হয়, তুমি ভাল ল'ৰা নহয় এই বুলি কৈছিলে। আই ডোণ্ট ন' হোৱাই ইউ কণ্টিনিউ টু কাম। মই বুজি নাপাওঁ তুমি কিয় ক্লাছত আহি থকা সদায়, তোমাৰতো শিকিবলৈ ইচ্ছা নাই, তুমি শিকিব ইচ্ছা নকৰা, গতিকে তুমি কিয় আহি থাকা এই স্কুলত, মই এইটো বুজি নাপাওঁ এই বুলি টিচাৰজনে এক প্ৰকাৰ খঙত কৈছিলে আইনষ্টাইনক। চ' যিহেতু আইনষ্টাইনে তেনেকৈ টিচাৰজনৰ লগত কথা কটাকটি কৰিছিল, সেইকাৰণে টিচাৰজনে তেনেকৈ হয়তো ক'ব লগা বাধ্য হৈছিলে। আৰু যিহেতু আইনষ্টাইনে এনেকৈ কৈছিলে কথাবিলাক, so the teacher thought that Albert didn't believe in education and he talked in a sarcastic manner, and Albert told him that education should be about ideas, not facts, and the teacher said that Albert was a disgrace to the school. It's not my wish, sir, Albert pointed out. So Albert Einstein আকৌ ক'লে যে মোৰ স্কুলত আহিবলৈ ইচ্ছা নাই, মোৰ সেইটো ইচ্ছা নহয় যে মই ইয়াতে তেনেকৈ ইচ্ছা কৰি আহোঁ, মোৰ এইটো কথা নহয়, মোৰ একেবাৰে ইচ্ছা নাই ইয়াতে আহিব। চ' তেনেকৈ তেওঁ চিধা চিধি কৈ দিছিলে। দেন ইউ আৰ এন আনগ্ৰেটফুল বয় এণ্ড অট টু বি ashamed of yourself. চ' ashamed means feeling shame, লাজ পোৱা তেনেকুৱা ধৰণৰ হয়। চ' তেতিয়া শিক্ষকজনে আকৌ কৈছিলে যে যদি তোমাৰ তেনেকুৱাই কথা হয়, তুমি যদি সেইটোৱে কৈছা, তেতিয়াহ'লে তুমি ভাল ল'ৰা নহয়, আৰু তুমি লাজ পাব লাগে এনেকুৱা ধৰণৰ কথা ক'বলৈ, এনেকৈ ব্যৱহাৰ কৰিবলৈ তুমি লাজ পাব লাগিছিলে এই বুলি টিচাৰজনে আকৌ কৈছিলে। আই ছাজেষ্ট ইউ আস্ক ইউৰ ফাদাৰ টু টেক ইউ আৱে। চ' টিচাৰজনে এইটো ক'লে যে মই তোমাক এইটো ছাজেষ্ট কৰিছোঁ যে তুমি তোমাৰ দেউতাক কোৱা আৰু ইয়াৰ পৰা তোমাক লৈ যাবলৈ কোৱা। মানে খঙতে তেওঁ ৰ'ব নোৱাৰি হয়তো টিচাৰজনে কৈছিলে যে তুমি তোমাৰ দেউতাক ইমিডিয়েটলি এইটো কথা কোৱা আৰু তোমাক ইয়াৰ পৰা লৈ যাওক, আমি সকলোৱে এইটো বিচাৰি আছোঁ এই বুলি টিচাৰজনে ক'লে। Albert felt miserable when he left school that afternoon. Not that it had been a bad day, most days were bad now anyway, but because he had to go back to the hateful place the next morning. চ' যেতিয়া টিচাৰজনে তেনেকৈ গালি পাৰিলে বা অকণমান বেয়াকৈ ক'লে, এলবাৰ্টৰ সেইকাৰণেই বেয়া লাগিছিল তেনেকুৱা নহয়। চ' তেওঁৰ এইকাৰণেই বেয়া লাগিছিল যে ইমান গালি খোৱাৰ পিছতো বা ইমান তেওঁক খঙত কোৱাৰ পিছতো, তেওঁৰ ইচ্ছা নাথকাৰ পিছতো এই স্কুলখনত আহিবলৈ, তাৰপিছতো তেওঁ আকৌ তাতেই আহিব লাগিব, আকৌ পিছদিনা ৰাতিপুৱা সেই স্কুলখনতে আহিব লাগিব। সেইটো কাৰণতহে এলবাৰ্ট আইনষ্টাইনৰ বেয়া লাগিছিল। টিচাৰজনে যে গালি পৰাৰ কাৰণে তেওঁৰ বেয়া লাগিছিল, বহুত তেনেকুৱা নহয়। চ' একমাত্ৰ এইটো কাৰণ আছিলে যে সেই বেয়া পোৱা ঠাইখনতে আকৌ পিছদিনা ৰাতিপুৱা আহি তাত ক্লাছ কৰিব লাগিব বা পঢ়া শিকিব লাগিব। চ' এলবাৰ্ট felt miserable when he left the school that afternoon. So he didn't like this school and he would have to come to it again. So কাৰণটো আছিল সেইটোৱে। He only wished his father would take him away, but there's no point in even asking. চ' এলবাৰ্ট আইনষ্টাইনে ভাবিছিলে যে ইচ্ছা কৰিছিল, আশা কৰিছিলে যে তেওঁৰ দেউতাকে আহি তেওঁক ইয়াৰ পৰা লৈ যাওক এইখন স্কুলৰ পৰা, কিন্তু সেই কথাটো সোধাৰ সাহসটো দূৰৰেই কথা, তেওঁ যে এই কথাটোত গুৰুত্বও নিদিব তেওঁৰ দেউতাকে, সেইটো তেওঁ গম পাইছিলে। He knew what the answer would be. He would have to stay until he had taken his diploma. So diploma means certificate. চ' এলবাৰ্ট আইনষ্টাইনে এইকাৰণেই গম পাইছিল বুলি কৈছে যে তেওঁ সুধিব নোৱাৰে এই কথাটো, যে তেওঁ সুধিলেও দেউতাকে তেওঁক ইয়াৰ পৰা নিনিয়ে। কাৰণ কিয় বা লৈ নাযায়, এইটো কাৰণ আছিল যে দেউতাকে ইতিমধ্যেই তেওঁক কৈ থৈছিলে যেতিয়ালৈকে তেওঁ কোৰ্চ কমপ্লিট নহয় স্কুলত বা ডিপ্ল'মা চাৰ্টিফিকেটখন নাপায়, তেতিয়ালৈকে তেওঁ ইয়াৰ পৰা যাব নোৱাৰিব, ভালকৈ পাছ আউট হোৱাৰ পিছতহে তেওঁক ইয়াৰ পৰা লৈ যাব বুলিহে হয়তো কথা দিছিলে। গতিকে সেইকাৰণে এলবাৰ্ট আইনষ্টাইনে ইতিমধ্যেই গম পাইছিলে কথাটো। Going back to his lodgings did not cheer him up. So lodging means a place to live, য'ত থাকিব পাৰি বা থকা হয়। চ'
তেওঁ নিজৰ কোঠালৈ তাত গৈ পিনেও তেওঁৰ মনটো কিছু বেয়া হৈ আছিলে His father had so little money to spare that Albert had been found the room in one of the poorest quarters of Munich. So হয়তো দেউতাকৰ কিছু টকা পইচাৰ অভাৱ আছিলে সেইকাৰণে হয়তো তেনেকুৱা এটা সৰু কোঠাতে এলবাৰ্ট আইনষ্টাইনক থৈছিলে পঢ়াৰ কাৰণে মুনিচ হৈছে এখন ঠাইৰ নাম capital of Bavaria জাৰ্মানী তেনেকুৱা ঠাইৰ নাম হয় So তাত এলবাৰ্ট আইনষ্টাইনে এটা ৰুমত তেনেকৈ থাকি পঢ়া শুনা কৰিছিলে He did not mind the bad food and lack of comfort or even the dirt and squalor but he hated the atmosphere of slum violence So squalor means polluted একেবাৰে লেতেৰা যোনটো বেয়া ঠাই তেনেকুৱা বুজাইছে So এলবাৰ্ট আইনষ্টাইনে এই কাৰণে তাত থাকি বেয়া পাইছিলে এনেকুৱা নহয় যে সেই ঠাই টুকুৰা খুব বেছি আৰামদায়ক নাছিলে বা সেই কোঠাটো বহুত ডাঙৰ নাছিলে বা তাত ভালকৈ খাব ল'ব পোৱা নাছিলে বা তেনেকুৱা কিবা বেলেগ ধৰণৰ কথা আছিলে তেনেকুৱা নহয় সো এলবাৰ্ট আইনষ্টাইনে সেই ঠাইখিনি বা সেই কোঠাটো বা সেই য'ত যাৰ অধীনত আছিলে সেই কোঠাটোত সো সেই ঠাইখিনিত তেওঁ এটা কাৰণত বেয়া পাইছিলে সেইটো আছিলে যে তাৰ এটমস্ফিয়াৰটো খুব ভাল ধৰণৰ নাছিলে হয়তো পঢ়া ল'ৰা ছোৱালীৰ ক্ষেত্ৰত খুব আৰামদায়ক নাছিলে কাৰণ ইয়াতে কৈছে এটা ৱৰ্ড কৈছে স্লাম ভায়োলেন্স বুলি কৈছে হয়তো তাত খুব বেছি হাই কাজিয়া হৈ থাকিছিলে বা কোঢ়াল হৈ থাকিছিলে তেনেকুৱা ধৰণৰ এটা পৰিৱেশত আছিল আৰু খুব লেতেৰা ধৰণৰ আছিল যদি সেইটোকো মন কৰা নাছিল কিন্তু এই হাহাকাৰ বা তেনেকুৱা খুব কোঢ়াল হৈ থকা পৰিৱেশ হয়তো এলবাৰ্ট আইনষ্টাইনে ভাল পোৱা নাছিলে যাৰ কাৰণত সেইখিনি পৰিৱেশ তেওঁৰ ভাল লগা নাছিলে His landlady beat her children regularly and every Saturday her husband came drunk and beat her. So ইয়াতে আমি কাৰণটো পালো বেয়া পোৱাৰ কাৰণটো যে landlady so landlady means আমি মালিকনি বুলি ক'ব পাৰোঁ বা তেনেকুৱা ধৰণৰ ঘৰৰ মালিক তেনেকুৱা বুজিব পাৰোঁ so য'ত আছিলে এলবাৰ্ট আইনষ্টাইনে so তাৰ যোনগৰাকী মালিকনি হয় বা ঘৰৰ মালিকনি হয় তেওঁৰ কথা কৈছে যে সদায় তেওঁ নিজৰ ল'ৰা ছোৱালীকেইটাক কোবাইছিলে বা পিটিছিলে আৰু প্ৰত্যেক শনিবাৰে তেওঁৰ হাজবেণ্ড গিৰিয়েক যেতিয়া আহিছিলে ঘৰত তেওঁ সদায় খুৰামত্ত হৈ থকা দেখিবলৈ পোৱা গৈছিলে খুব মদ্যপান কৰিছিলে আৰু তেওঁৰ ঘৈণীয়েকক কোবাইছিলে বা মালিকনিক মাৰিছিলে So the landlady used to beat her children crying every time and he told these things to his friend Yuri so এই কথাখিনি তেওঁ এজন ইউৰি নামৰ তেওঁৰ ফ্ৰেণ্ড হয় তেওঁ কৈ থাকিব বা কৈ আছে আমি পিছলৈ পাম and he hated the atmosphere of slum violence so সেই কাৰণে তেওঁ এই গোটেই পৰিৱেশটো তেওঁ বেয়া পাইছিলে but at least you have a room of your own which is more than I can say said Yuri when he called round in the evening so তেতিয়া ইউৰিয়ে কৈ আছিল যেতিয়া দুয়ো এই কথাখিনি আলোচনা কৰিছিলে এলবাৰ্ট আইনষ্টাইন আৰু ইউৰিয়ে তেতিয়া ইউৰিয়ে মাত লগাইছিলে যে তুমি সেইটো কাৰণে দুখ কৰিব নালাগে এলবাৰ্ট সো যিহেতু তোমাৰ থাকিবলৈ এটা অন্তত ৰুম আছে বা এটা কোঠা আছে নিজৰ বুলিবলৈ থাকিবলৈ অকণমান ঠাই অন্তত তুমি পাইছা এই বুলি ইউৰিয়ে কৈছিলে বা বুজাইছিলে তেওঁক At least you live among civilized human beings even if they are all poor students said Albert so তেতিয়া এলবাৰ্ট আইনষ্টাইনে আকৌ ইউৰিক কৈছিলে যে নহয় তুমি য'ত আছা তোমাৰ আশে পাশে থকা মানুহখিনি বা ওচৰত থকা মানুহখিনি at least কি হয় বুলি কৈছিলে civilized human beings বুলি কৈছে civilized means to educate শিক্ষিত বা জনা বুজা সভ্য হয় তেনেকুৱা ধৰণৰ বুজাইছে সো এলবাৰ্ট আইনষ্টাইনে কৈছিলে যে তোমাৰ আশে পাশে থকা মানুহখিনি অন্তত সভ্য হয় তেওঁলোকে কেনেকৈ থাকিব লাগে এটা পৰিৱেশত খাপ খাই অন্তত সেইখিনি তেওঁলোকে জানে এই বুলি কৈছিলে যে যদিও সিহঁত সেই ল'ৰা ছোৱালীবিলাক দুখীয়া হয় কিন্তু সিহঁতবোৰ ভাল হয় কি জানে এই বুলি কৈছিল They are not all civilized Yuri replied তাৰপিছত ইউৰি আকৌ কৈছিলে যে নহয় গোটেইবোৰ যে তেনেকুৱাই হ'ব তেনেকুৱা নহয় তাৰ মাজত দুই এজন হয়তো বেয়াও থাকে তুমি যেনেকৈ তেনেকুৱা এটা অসুবিধা পাইছা ইয়াতে ঠিক তেনেকৈ মই থকা ঠাইতো তেনেকুৱা আছে Did you not hear that one of them was killed last week in a duel
চ' ডুৱেল মিনছ আমি বুজিব পাৰোঁ বিটুইন টু, দুটাৰ মাজত যেতিয়া কিবা হয়, কাজিয়া হয় বা তেনেকুৱা যুঁজ হয়, তেনেকুৱাক আমি বুজিব পাৰোঁ। চ' তেতিয়া ইউৰিয়ে আকৌ কৈছিলে যে তুমি কি কৈছা যে সিহঁত গোটেইবোৰ যে চিভিলাইজ হয়, সকলোবোৰ যে জনা বুজা হয়, তেনেকুৱা নহয়। তুমি শুনা নাই নেকি যে কেইদিনমান আগতে বা যোৱা সপ্তাহত যে এটা ঘটনা হৈছিলে, সেইটো তুমি গম পোৱা নাই নেকি? যে কেনেকুৱা ঘটনা হোৱা বুলি ক'লে যে দুজনৰ মাজত কাজিয়া হৈছিলে আৰু তাৰ এজন মৰিছিলে বা ঢুকাইছিল বুলি ইউৰিয়ে আইনষ্টাইনক ক'লে। এণ্ড হোৱাট হেপেন্স টু দ্য ওৱান হু কিল্ড হিম? চ' তেতিয়া আইনষ্টাইনে লগে লগে কৈছে, তেতিয়াহ'লে যোনে মাৰিছিল তাৰ কি হ'ল? মৰাটোতো মৰিয়ে গ'ল, যোনে মাৰিছিলে তাৰ কি হ'ল বা সি ক'ত আছে? এনেকৈ সুধিছে। চ' আইনষ্টাইনে সদায় কাৰণত গুৰুত্ব দিয়ে, গতিকে কি হ'ল বুলি সুধিছে। চ' তেনেকুৱা ধৰণৰ এটা প্ৰশ্ন লগে লগে তেওঁ উত্তৰ এটা পাব বুলি আশা কৰি ইউৰিক তেনেকৈ সুধিছে। নাথিং অফক'ৰ্ছ, কৈছে নাই একো হোৱা নাই বুলি ক'লে। হি ইজ ইভেন প্ৰাউড অফ ইট। চ' ইউৰিয়ে ক'লে যে একো হোৱা নাই, কিন্তু সেই মাৰোতাজনে যোনে মাৰিলে, সেই মাৰোতা ব্যক্তিজন বৰ্তমান নিজকে লৈ গৰ্বহে অনুভৱ কৰে। His only worry is that the authorities have told him not to fight any more duels. So এই মাৰোতাজনে কেৱল এটা দুখ পুহি ৰাখিছে মনত, সেইটো হৈছে যে তেনেকুৱা শাসক কৰ্তৃপক্ষই বা তেনেকৈ ওপৰ মহলৰ পৰা তেওঁলৈ এটা অৰ্ডাৰ আহিছে বা তেওঁক তেনেকৈ ছাজেষ্ট কৰিছে বা তেওঁক এটা আইন তেনেকৈ তেওঁৰ ক্ষেত্ৰত হয়তো বান্ধি দিছে, যে কৈছে যে তেওঁ যাতে আৰু তেনেকৈ কাজিয়া নকৰে বা এনেকুৱা ধৰণৰ মাৰপিট নকৰে, এই বুলি তেওঁক সকীয়াই দিছিলে। He is upset about this because he hasn't a single scar on his face to wear for the rest of his life as a badge of honor. So scar means মাৰ্ক অফ অ'ন, জখম হোৱা তেনেকৈ চিন বা দাগ থাকি যোৱা, এইটো বুজাইছে। এণ্ড বেজ মিনছ চাইন, চিন হোৱা বা প্ৰতীক, এনেকুৱাক বুজোৱা হয়। চ' তেতিয়া এইটো ইউৰিয়ে এলবাৰ্ট আইনষ্টাইনক জানিবলৈ দিলে যে এই যিজন মাৰোতাৰ কথা কৈছিলে, যোনে এজন মানুহক হত্যা কৰাৰ কথা কৈছিলে, সেই হত্যাকাৰীজনে কেৱল দুখ কৰা বুলি কৈছিলে কিহৰ কাৰণে? যে তেওঁৰ শৰীৰত বা তেওঁৰ মুখত তেনেকুৱা এটা দাগ ৰৈ নগ'ল। হয়তো তেওঁৰ দাগটো ৰৈ গ'লে মানুহৰ আগত ভৱিষ্যতে ক'ব পাৰিলেহেঁতেন যে মই অমুকক মাৰি বা এনেকৈ এজনক মাৰি বা হত্যা কৰি মই এনেকৈ মোৰ ইয়াতে দাগটো ৰৈ গৈছে, এই বুলি হয়তো গৰ্ব কৰিব পাৰিলেহেঁতেন বা আনৰ আগত নিজৰ যশস্বী তেনেকৈ ভাৱটো দেখুৱাব পাৰিলেহেঁতেন বা তেওঁৰ নিজকে নিজে হয়তো প্ৰশংসা কৰিব পাৰিলেহেঁতেন, এই বুলি তেনেকৈ ইউৰিয়ে আইনষ্টাইনক কৈ আছিলে কথাখিনি। এক্সক্লেইম এলবাৰ্ট। চ' তেতিয়া এলবাৰ্ট আইনষ্টাইনে আকৌ আচৰিত হৈ ক'লে, এনেকুৱা নেকি কথাটো? এণ্ড দিজ আৰ দ্য ষ্টুডেণ্টছ, এনেকুৱা তোমালোকৰ তাৰ ষ্টুডেণ্টছবিলাক? ৱেল ইউ উইল বি এ ষ্টুডেণ্ট ওৱান ডে, ছেইড ইউৰি। তেতিয়া ইউৰিয়ে ক'লে যে তুমিও এদিন তেনেকুৱাই ষ্টুডেণ্ট হ'বাগৈ, এই বুলি ইউৰিয়ে আইনষ্টাইনক ক'লে।